Hello everyone, welcome to Inspiration IAS. আজি এই ভিডিওটোত আমি এটা স্পেশাল টপিকৰ ওপৰত ডিসকাশন কৰিব ওলাইছো that is related to the national emergency, more specifically 1975 যেটো আপোনালোকে সবে জানে যে এটা দীঘল ন্যাশনাল এমাৰ্জেন্সিৰ এটা পিৰিয়ড আমাৰ ইণ্ডিয়াই চাব লগা পৰিছে সেই পিৰিয়ডটো যদি ক'বলৈ যাওঁ তেনেহলে আমাৰ ইণ্ডিয়ান ডেমক্ৰেচিৰ এটা ডাৰ্ক চ্যাপ্টাৰৰ দৰেও মনত কৰা যায় ইন্দিৰা গান্ধীৰ সময়ৰ হয় এই ন্যাশনাল এমাৰ্জেন্সিটো হয় সো আজি এই ভিডিওটোত আমি জানিব চেষ্টা কৰিম যে এই ন্যাশনাল এমাৰ্জেন্সিটো কি হিচাপত ইন্দিৰা গান্ধীয়ে দিব লগা পৰিছিলে এনেকুৱা কি পৰিস্থিতি তেওঁৰ সন্মুখত আহি পৰিছিল যে তেওঁ ন্যাশনাল এমাৰ্জেন্সি ডিক্লেয়াৰ কৰিব লগা পৰিলে কিহৰ আন্ডাৰত তেওঁ ডিক্লেয়াৰ কৰিব লগা পৰিলে সেইখিনি সময়ত কি ধৰণৰ মানে যেটো কোৱা যায় যে কনস্টিটিউশনাল ভায়োলেশনস হৈছিলে বা সিভিল লিবাৰ্টিজ হ্যাম্পাৰ কৰা গৈছিলে কি ধৰণে আছিলে আহক হেতুৰ ওপৰত একবাৰ আমি চকু দিও ভিডিওটো আগবঢ়াৰ আগতে এটা বিশেষ এনাউন্সমেন্ট ইনস্পিৰেশন আইএসএ লৈ আনিছে UPSC আৰু APSC ফাউন্ডেশন ব্যাচ জুন 2025 ৰ পৰা অনলাইন অফলাইন দুইটা মোডতে अवेलेबल আছে স্টুডেন্টসে নিজৰ সুবিধা মতে অনলাইন বা অফলাইন মোডত এডমিশন ল'ব পাৰে যদি কোনোবাই অফলাইন মোডত এডমিশন ল'ব খোজে তেনেহলে আমাৰ ব্ৰাঞ্চেছ अवेलेबल আছে গুৱাহাটী নৰ্থ লখিমপুৰ শিৱসাগৰ ধেমাজি তেজপুৰ সাবুৱা আৰু যোৰহাট অধিক ইনফৰমেশনৰ কাৰণে আপুনি এই নম্বৰটোত কন্টাক্ট কৰিব পাৰে আহক ভিডিওটোৰ অলপমান আগবাঢ়ো আৰু চাও যে একচুয়ালি কি ঘটিছিল সেইখিনি সময় যদি কাৰেন্ট নিউজৰ কথা মই কওঁ তেনেহলে আজিৰ দিনটোত 25 জুন প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱা বছৰ 25 জুনক সংবিধান হত্যা দিৱস বুলি পেলাই ডিক্লেয়াৰ কৰিছিলে মানে তেওঁ এই ডেটো এই কাৰণে এই হিচাপত কমেমোৰেট কৰিলে বিকজ এইটো দিনে আছিলে যেতিয়া national emergency declare হৈছিলে and হেখিনি সময়ত constitutional violations বহুত বিলাক হৈছিলে and আজিও আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই দিনটো মনত কৰি পেলাই কথাখাৰ কৈছে যে ইণ্ডিয়াই সেই সময়ৰ হোৱা constitutional violation বিলাক কেতিয়াও পাহৰিব নোৱাৰে সো অলপমান আগবাঢ়ি পেলাই চাও কি সেই এমাৰ্জেন্সিটো কি আছিলে and কি হিচাপত বা কি পৰিস্থিতিৰ ভিতৰত ইন্দিৰা গান্ধীয়ে হেখিনি সময়তে এমাৰ্জেন্সিটো দিব লগা পৰিলে 1975 পৰা 77 ৰ যেটো এমাৰ্জেন্সি পিৰিয়ড আছিল হেতু আমাৰ ইণ্ডিয়ান ডেমক্ৰেচিৰ এটা টাৰ্নিং পইণ্টৰ দৰে দেখা যায় বিকজ এটো এটা 21 মান্থ লং পিৰিয়ডৰ এটা এমাৰ্জেন্সি আছিল এণ্ড হেতু সময়ত বিভিন্ন ধৰণৰ সিভিল লিবাৰ্টিজ বিলাক সাসপেন্ড কৰা গৈছিল এক্সট্ৰা অৰ্ডিনাৰী কনস্টিটিউশনাল পাৱাৰ্স সেৰে কান্ট্ৰিটো গভৰ্ন কৰা গৈছিল যেটোৰ কাৰণে বিভিন্ন ধৰণৰ আমাৰ কনস্টিটিউশনাল ভায়োলেশনৰ কথা আগবাঢ়ি আহিছিল যদি ন্যাশনাল এমাৰ্জেন্সিৰ কথা কওঁ তেনেহলে ইন্দিৰা গান্ধীয়ে হেখিনি সময়ত আৰ্টিকল 352 ৰ আন্ডাৰত নিজৰ যেটো পাৱাৰটো আছে হেতু ইউজ কৰিছিলে অলপমান আগবঢ়াৰ আগতে অলপমান মই আপোনালোকক জনাই দিব খুজো যে আমাৰ ইণ্ডিয়ান কনস্টিটিউশনৰ কেই ধৰণৰ এমাৰ্জেন্সিৰ কথা কয় সো যদি মই ইণ্ডিয়ান কনস্টিটিউশনৰ কথা কওঁ তেনেহলে তিনি ধৰণৰ এমাৰ্জেন্সিৰ কথা কোৱা গৈছে সবতকে প্ৰথম হল ন্যাশনাল এমাৰ্জেন্সি যেটো আৰ্টিকল 352 ৰ আন্ডাৰত পৰে তাৰে পিছত হল ষ্টেট এমাৰ্জেন্সি বা নহলে প্ৰেসিডেন্টস ৰুল আৰ্টিকল 356 আৰু লাষ্ট হয় ফাইনান্সিয়েল এমাৰ্জেন্সি আন্ডাৰ আৰ্টিকল 360 ফাইনান্সিয়েল এমাৰ্জেন্সিটো আজিলৈকে ইণ্ডিয়াত ইমপ্লিমেন্ট কৰিব লগা পৰা নাই এতিয়ালৈকে ইণ্ডিয়া এনেকুৱা পৰিস্থিতি আহা নাই যে তেওঁৰ ব্যালেন্স অফ পেমেন্টৰ ইমানে বেছি প্ৰবলেম হৈ গল যে ফাইনান্সিয়েল এমাৰ্জেন্সি ডিক্লেয়াৰ কৰিব লগা পৰি গল বাট ন্যাশনাল এমাৰ্জেন্সি কিছুমান ইনষ্টেন্সত ডিক্লেয়াৰ কৰা হৈছে এণ্ড প্ৰেসিডেন্টস ৰুল ষ্টেটস বিলাকত সময় বিশেষে হৈয়ে থাকে যেহেতু আমি ইয়াতে ন্যাশনাল এমাৰ্জেন্সিৰ কথা পাতি আছো তেনেহলে ন্যাশনাল এমাৰ্জেন্সিৰ ডিসকাশনটোৱে আগবঢ়াই পেলাই লৈ যাওঁ ন্যাশনাল এমাৰ্জেন্সিৰ আন্ডাৰত তিনটা actually provision দিয়া আছে যেটোৰ আন্ডাৰত আমি ন্যাশনাল এমাৰ্জেন্সি ডিক্লেয়াৰ কৰিব পাৰো আইদাৰ ইন দ্য হোল অফ ইণ্ডিয়া বা নহলে কিছুমান পাৰ্ট ডিপেন্ডিং অন দ্য সাৰ্কামস্টেন্সেস এণ্ড সিচুৱেশন যেটো ফাৰ্স্ট ক্ৰাইটেৰিয়া আছে হেতু হয় war দুই নম্বৰটো হল এক্সটাৰ্নাল এগ্ৰেশন আচ্ছা
এই দুটাটো যেতিয়া আমাৰ ইণ্ডিয়াৰ কনষ্টিটিউশ্যনটো বনি আহিছিলে সেইখিনি সময়ৰ পৰা আছে আমি এইটো দুইটা গমেই পাওঁ যে আইদাৰ ৱাৰ ডিক্লেয়াৰ হৈ গৈছে বা কোনোবা ধৰণৰ বাহিৰাৰ লগত আমাৰ কিবা এটা ধৰণৰ কনফ্লিক্ট হৈছে সেইখিনি সময়ত নেশ্যনেল এমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰাৰ সুবিধা আমাৰ কনষ্টিটিউশ্যনত দিয়া আছে কনফ্লিক্টিং আছিলে আমাৰ ৩ নম্বৰ যিটো পইণ্টটো আছিলে যিটো ইন্দিৰা গান্ধীয়ে ইউজ কৰিছিলে ইট ইজ দ্য ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ আমাৰ কনষ্টিটিউশ্যনত ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ কি হয় মানে আমি কিহক ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ হিচাপে মানিব পাৰোঁ সেই বস্তুটো পাৰফেক্টলি ডিফাইন্ড নাছিলে এণ্ড এইটো পিৰিয়ডত যিটো নেশ্যনেল এমাৰ্জেঞ্চিটো ডিক্লেয়াৰ কৰা গৈছিলে সেইটো ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চৰ আণ্ডাৰত ডিক্লেয়াৰ কৰা গৈছিলে বিকজ কোনো পাৰফেক্ট ডেফিনেশ্যন নাছিলে যে আমি কিহক ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ হিচাপে মানি ল'ব পাৰোঁ সেই কাৰণে এই বস্তুটোৰ এক ধৰণে মিছইউজ হোৱা বুলি পেলাইও আপুনি ক'ব পাৰে আগত গৈ পেলাই যেতিয়া মানে আমাৰ পাৰ্লিয়ামেণ্টেটো দেখিলে যে এই বস্তুটোৰ মিছইউজ হোৱাৰ চান্স আছে আগত গৈ পেলাই কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট কৰি পেলাই ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চক ৰিপ্লেচ কৰি দিলে আৰ্ম ৰেবেলিয়ন সো যদি মই প্ৰেজেণ্ট কনষ্টিটিউশ্যনৰ কথা কওঁ তেনেহ'লে নেশ্যনেল এমাৰ্জেঞ্চিৰ আণ্ডাৰত অকল 3টা প্ৰভিজনৰ আণ্ডাৰত আমি নেশ্যনেল এমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিব পাৰোঁ দেট ইজ ৱাৰ এক্সটাৰ্নেল এগ্ৰেশ্যন আৰু আৰ্ম ৰেবেলিয়নটো পিছত এটা ৰিপ্লেচড ৱৰ্ড হয় ইনিচিয়েলি যিটো আমাৰ অৰিজিনেল কনষ্টিটিউশ্যন আছে তাতে ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ বুলি পেলাই দিয়া আছিলে এনাউন্স কোনে কৰিছিলে প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধী আৰু সেইখিনি সময়ত এপ্ৰুভেল কোনে দিছিলে প্ৰেছিডেণ্ট আছিলে আমাৰ ফখৰুদ্দিন আলী আহমেদ কোনটো ষ্টেটৰ পৰা বিলং কৰে আপোনালোকে কমেণ্ট বক্সত নিশ্চয় জনাব অলপমান আগবাঢ়োঁ যে এমাৰ্জেঞ্চিৰ মেইন ৰিজন কি আছিলে চবতকৈ প্ৰথম এলাহাবাদ হাইকোৰ্টে 12 জুনত এটা ভাৰ্ডিক্ট দিছিলে য'ত ইন্দিৰা গান্ধী ইলেক্ট'ৰেল মেল প্ৰেক্টিচেছৰ কাৰণে গিল্টি পোৱা গৈছিলে এণ্ড সেইটোৰ আণ্ডাৰত কিবাকিবি তেওঁ ভাৰ্ডিক্ট শুনাইছিলে চ' ফাৰ্ষ্ট কজ এইটো আছিলে নেক্সট পলিটিকেল আনৰেষ্ট লাহে লাহে বাঢ়িব ধৰিছিলে প্ৰটেষ্ট বাঢ়িব ধৰিছিলে which is known as the JP movement and under the leadership of জয়প্ৰকাশ নাৰায়ণ নেক্সট সেইখিনি সময়ত অকণমান ইকনমিক ক্ৰাইচিছো চলি আছিলে ইন দ্য 70s ইনফ্লেশ্যন বহুত বাঢ়ি আছিলে আনএমপ্লয়মেণ্ট আমাৰ ইনক্ৰিজ কৰি আছিলে ফুড শ্বৰ্টেজ চলি আছিলে অলদো এইটো বহুতকেইটা ৰিজন হয় এইটো আপোনালোকে ইকনমিত বহুত ভালকৈ পঢ়িব বিকজ 1960sৰ ডিকেডত আমি 3টা ৱাৰ আমি কৰিলোঁ 71ত এটা ৱাৰ আমি ইনভলভ হ'ব লগা হ'ল চ' সেইটোৰ কাৰণে আমাৰ ক'ৰবাত ফুড ছিকিউৰিটিত অলপমান আমাৰ এইটো ইম্পেক্ট পৰিছিলে বাট নেভাৰডেলেছ ইকনমিক ক্ৰাইচিছ সেইখিনি সময়ত চলি আছিলে চ' এটাটো এইটো পলিটিকেল মেল প্ৰেক্টিচেছৰ যিটো কনভিকশ্যন আছিলে সেইটো এণ্ড ছেকেণ্ড ইকনমিক ক্ৰাইচিছৰ কাৰণে অপজিশ্যনছে মানে এটা এনেকুৱা ক'ব পাৰি যে অপজিশ্যনছে আৰু এটা মানে পইণ্ট পাই গৈছিলে আনৰেষ্ট কজ কৰিবলৈ বা প্ৰটেষ্ট কৰিবলৈ এণ্ড ক'ৰবাত ইন্দিৰা গান্ধীৰ এটা পাৱাৰটো লুজ কৰাৰো মানে এটা ভয় এটা সোমাই গৈছিলে কি সব মোৰ এগেইনষ্টে হৈ আছে হাইকোৰ্টে মোৰ এগেইনষ্টে এনেকৈ ভাৰ্ডিক্ট ওলাই দিছে চ' মই ক'ৰবাত পাৱাৰটো এতিয়া লুজ কৰিব পাৰোঁ চ' এইবিলাক গোটেইকেইটা কজেছবিলাক মিলি পেলাই ইন্দিৰা গান্ধীয়ে এমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰাৰ কাৰণে এটা মানে ট্ৰিগাৰৰ দৰে কাম কৰা বুলি পেলাই আপুনি ধৰিব পাৰে অলপমান ডিটেইলত চাই লওঁ যে এলাহাবাদ হাইকোৰ্টৰ ভাৰ্ডিক্ট আছিল কি ঠিক আছে পিকচাৰত আহে 1971ৰ যিটো লোকসভা ইলেকশ্যনছ হৈছিলে ইন্দিৰা গান্ধী উঠিছিলে ৰায়বৰেলীৰ পৰা এণ্ড সেইখিনি সময়ত তেওঁৰ অপনেণ্ট আছিলে ৰাজ নাৰায়ণ যোন এজন ছ'চিয়েলিষ্ট লিডাৰ আছিলে এণ্ড অবভিয়াছলি তেওঁৰ অপনেণ্ট আছিলে এইটো যিটো ইলেকশ্যন হৈছিলে লোকসভা ইলেকশ্যনত ইন্দিৰা গান্ধী ৰায়বৰেলীত ৰাজ নাৰায়ণক হৰুৱাবলৈ সফল হয় এণ্ড ইন্দিৰা গান্ধী তেওঁৰ পৰা জিকে চ' আফটাৰ দেট অবভিয়াছ কথা কংগ্ৰেছে হেৰি পায় বহুমত পায় এণ্ড ইভেঞ্চুৱেলি কংগ্ৰেছ গভৰ্ণমেণ্ট ফৰ্ম হয় এণ্ড ইন্দিৰা গান্ধী প্ৰাইম মিনিষ্টাৰ হয় অ'কে এতিয়া মানে এইটো ইলেকশ্যনটো লুজ কৰাৰ পিছত কিছুমান কেছ ইন্দিৰা গান্ধীৰ আগেইনষ্টে হাইকোৰ্টত ফাইল কৰা গ'ল য'ত তেওঁক মানে কিছুমান এলিগেশ্যনছ লগাইছে ৰিলেটেড টু ইলেক্ট'ৰেল মেল প্ৰেক্টিচেছ ঠিক আছে কেছ চলিলে
এভিডেন্সেছ যি আছিলে সেইটোৰ ওপৰত কেছ চলিলে এণ্ড ফাইনেলি 12 জুন 1975 চনত এলাহাবাদ হাইকোৰ্টত যিটো বেঞ্চ আছিলে লেড বাই জাষ্টিছ জগমোহন সিনহা তেওঁ এটা ভাৰ্ডিক্ট দিলে যদি মই সিম্পল লং ষ্টৰী শ্বৰ্ট কওঁ তেনেহ'লে ইন্দিৰা গান্ধীক গিল্টি পোৱা গ'ল হয় তেওঁ ইলেক্টৰেল মেল প্ৰেক্টিচেছ কৰিছে এণ্ড এইটো যিটো ইলেকশ্যন হৈছে তেওঁৰ যিটো জিকাটো হৈছে সেইটো অলপমান ডাউটফুল হয় সেইটোৰ আণ্ডাৰত তেওঁ কিছুমান ভাৰ্ডিক্ট আৰু দিলে যেনেকৈ ইয়াতে কোৱা গৈছে যে ইন্দিৰা গান্ধীয়ে ইলেকশ্যন কেম্পেইনৰ সময়ত যিবিলাক গভৰ্ণমেণ্ট মেচিনাৰী আছিলে সেইবিলাকৰ মিছইউজ কৰিছে আপোনালোকে চবেই জানে যে নিজৰ ইলেকশ্যন কেম্পেইনৰ সময়ত আপোনালোকে গভৰ্ণমেণ্ট মেচিনাৰীজবিলাক সেনেকৈ ইউজ কৰিব নোৱাৰে বাট ইন্দিৰা গান্ধীৰ এগেইনষ্টে এইখিনি মিছইউজ কৰাৰ এটা এলিগেশ্যন আছিলে নেক্সট এটা গভৰ্ণমেণ্ট অফিচাৰ য়শপাল কাপুৰক তেওঁ ইলেকশ্যন ৰিলেটেড কামত লগাই দিছিলে য'ত তেওঁ অফিচিয়েলি গভৰ্ণমেণ্ট ছাৰ্ভিচৰ পৰা ৰিজাইন কৰা নাছিলে এইটো এটা নেক্সট এলিগেশ্যন তেওঁৰ ওপৰত আছিলে থাৰ্ড যদি মই কওঁ তেনেহ'লে কোৰ্টে ক'লে কি এইবিলাক একশ্যন ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট 1951 কিছুমান প্ৰভিজন ভাইলেট কৰে সেইটোৰ আণ্ডাৰত ভাৰ্ডিক্টৰ আণ্ডাৰত হাইকোৰ্টে কিছুমান মানে পানিছমেণ্টৰ দৰে দিলে ইন্দিৰা গান্ধীক চবতকৈ প্ৰথম তেওঁৰ যিটো ইলেকশ্যন হৈছিলে সেইটো ভইড ডিক্লেয়াৰ কৰি দিয়া গ'ল তেওঁক ডিছকুৱালিফাই কৰি দিয়া গৈছে 6 বছৰৰ কাৰণে যে তেওঁৰ নিজৰ যিটো ইলেক্টেড অফিচটো আছে সেইটো 6 বছৰৰ কাৰণে হোল্ড কৰিব নোৱাৰে এণ্ড ক'ৰবাত না ক'ৰবাত এই জাজমেণ্টটো যিটো তেওঁৰ প্ৰাইম মিনিষ্টাৰৰ যিটো পজিশ্যন আছিলে সেইটোও থ্ৰেটেন কৰি পেলালে ইয়াৰে পিছত ইন্দিৰা গান্ধীয়ে ৰিজাইন কৰিবলৈ ৰিফিউজ কৰি দিয়ে এণ্ড সুপ্ৰিম কোৰ্টত আপিল কৰে য'ত মানে যাৰে ৰিজাল্টত সুপ্ৰিম কোৰ্টে এটা কণ্ডিশ্যনেল ষ্টে লগাই দিয়ে কি তেওঁ প্ৰাইম মিনিষ্টাৰ হয়তো ৰ'ব কিন্তু কোনো ধৰণৰ পাৰ্লিয়ামেণ্টাৰী প্ৰচিডিংছত তেওঁ পাৰ্টিচিপেট কৰিব নোৱাৰে ঠিক আছে চ' আপুনি পাৱাৰত থাকি পেলাইও নাই এনেকুৱা এটা মানে কণ্ডিশ্যন বা চিটুৱেশ্যন ইন্দিৰা গান্ধীৰ সময়ত আহি পৰিল পলিটিকেল ইনষ্টেবিলিটি আৰু অপজিশ্যন প্ৰেছাৰৰ লৈ পেলাই তেওঁৰ মনত অলপমান ভয় আহি গ'ল কি মই থাকি পেলাইও নথকাৰ দৰে হৈছে চ' 25 জুন 1975ত মানে জাষ্ট আফটাৰ এইটো যে ভাৰ্ডিক্টটো যে আহিছিলে 12 জুনত তাৰে এপ্ৰক্সিমেটলি 2 উইকছ পিছত 25 জুন 1975 চনত ইন্দিৰা গান্ধীয়ে এই নেশ্যনেল এমাৰ্জেঞ্চিটো ডিক্লেয়াৰ কৰে ঠিক আছে অলপমান আগবাঢ়ো যে এই এমাৰ্জেঞ্চিটোৰ কি কি ফিচাৰ্ছ আছিলে সবতকৈ প্ৰথম নেশ্যনেল এমাৰ্জেঞ্চি ডিক্লেয়াৰ হৈছে চ' ডেফিনেটলি আপোনাৰ কিছুমান ফাণ্ডামেণ্টেল ৰাইটছ হেম্পাৰ হৈ যাব চিভিল লিবাৰ্টিজবিলাক কাৰ্টেল হয় চিটিজেন্সৰ আৰ্টিকল 19 দেট ইজ ফ্ৰীডম অফ স্পীচ এছেম্বলি এক্সেট্ৰা ছাছপেণ্ড কৰি দিয়া গৈছে ইভেন যিবিলাক হিবিয়াছ কৰ্পাছ পিটিশ্যনছ আছিলে সেইবিলাকো কোৰ্টে এণ্টাৰটেইন নকৰা হ'ল বিকজ আৰ্টিকল 32 which is the right to constitutional remedies on আণ্ডাৰত habeas corpus এটা writ jurisdiction হয় সুপ্ৰিম কোৰ্টৰ চ' যিহেতু এই আৰ্টিকল 32 itself suspended আছে নেশ্যনেল এমাৰ্জেঞ্চিৰ আণ্ডাৰত তো habeas corpus of petitions বিলাকো কোৰ্টে এণ্টাৰটেইন কৰাৰ কোনো মতলব নবনে যিটোৰ আণ্ডাৰত বহুত ধৰণৰ আনলফুল ডিটেনশ্যন হৈছিলে ঠিক আছে নেক্সট প্ৰেছ চেঞ্চৰশ্বিপ প্ৰেছ চেঞ্চৰশ্বিপত নিউজ পেপাৰ্ছ আৰু যিবিলাক পাব্লিকেশ্যনছ আছিলে ষ্ট্ৰিক্ট চেঞ্চৰশ্বিপ ইম্প'জ কৰি দিয়া গ'ল গভৰ্ণমেণ্ট মিডিয়াবিলাকে মানে গভৰ্ণমেণ্ট এপ্ৰুভেল পাইছে পাব্লিছ নকৰাৰ আগতে দ্য ইণ্ডিয়ান এক্সপ্ৰেছ দ্য ষ্টেটছমেনৰ দৰে মানে নিউজ পেপাৰ্ছবিলাকে প্ৰটেষ্ট কৰিব ধৰিলে উইথ ব্লেংক এডিটৰিয়েলছ এইটো তেওঁলোকৰ এটা মানে ৱে আছিলে ৱে অফ শ্ব'য়িং দেয়াৰ ডিছকণ্টেণ্ট টুৱৰ্ডছ দ্য গভৰ্ণমেণ্টছ ইণ্টেনশ্যনছ বা ষ্টেপছ ঠিক আছে মিছাৰ আণ্ডাৰত দেট ইজ মেইনটেনেঞ্চ অফ ইণ্টাৰনেল ছিকিউৰিটি এক্ট মিছাৰ আণ্ডাৰত পলিটিকেল অপনেণ্টছবিলাকক এৰেষ্ট কৰা গ'ল ডিটেনশ্যন উইদাউট ট্ৰায়েল
উইদাউট ট্ৰায়েল বহুত কেইটা অপজিশ্যনৰ যিমান লিডাৰ্ছ আছিলে বহুত কেইটা অপজিশ্যন লিডাৰ্ছক উইদাউট এনি ট্ৰায়েল ডিটেইন কৰি দিয়া গ'ল এণ্ড অলপ আগতে মই ক'লোঁ আৰ্টিকেল 32 যিহেতু ছাছপেণ্ডেড আছিলে চ' কোনো ধৰণৰ হেভিয়াছ কৰ্পাছ পিটিশ্যনো আপুনি ফাইল কৰিব নোৱাৰা অৱস্থাত আছিলে বহুত লিডাৰ্ছ এণ্ড এক্টিভিষ্ট জেলত গৈছিলে জয়প্ৰকাশ নাৰায়ণ অটল বিহাৰী বাজপেয়ী LK আডৱানীৰ দৰে লিডাৰ্ছবিলাকো জেলত যাব লগা পৰিছিল নেক্সট পাৰ্লিয়ামেণ্টৰ টাৰ্ম 5 ইয়াৰ্ছৰকৈ বেছি এক্সটেণ্ড কৰি দিয়া গৈছিলে বা 1 ইয়াৰৰ মানে আপুনি নেশ্যনেল এমাৰ্জেঞ্চিত এটা প্ৰভিজন আছে যে আপুনি যদি নেশ্যনেল এমাৰ্জেঞ্চিত মানে লোকসভাৰ টাৰ্মটো এণ্ড হৈ আছে তেনেহ'লে আপুনি লোকসভাৰ টাৰ্মটো এক্সটেণ্ড কৰিব পাৰে 1 ইয়াৰ এট এ টাইম ঠিক আছে আপুনি এনেকৈ 3 ইয়াৰ্ছৰ কাৰণে এক্সটেণ্ড কৰিব পাৰে বাট এটা সময়ত আপুনি অকল 1 বছৰৰ কাৰণে এক্সটেণ্ড কৰিব পাৰিব চ' 1971ত যিহেতু ইলেক্ট হৈছিলে চ' এইটোৰ টাৰ্ম 1975ত শেষ হৈ যাব লাগিছিল 1975ত ৰি ইলেকশ্যনছ হ'ব লাগিছিল বাট কাৰণ কিয় নেশ্যনেল এমাৰ্জেঞ্চি ইম্প'জ আছিলে আৰু 1 বছৰৰ কাৰণে এইটো মানে এক্সটেণ্ড কৰি দিয়া গৈছিলে and this was an attempt to delay elections and prolong rule korba korba etu elections delay korar attempt eta dekha goise and nijor rule to olopman digholia koribole chesta dore dekha goisile জুডিচিয়াৰীক উইকেন আউট কৰি দিয়া গৈছিলে যিটো মানে জুডিচিয়াৰীৰ যিটো ইণ্ডিপেণ্ডেঞ্চ আছিলে সেইটো আণ্ডাৰমাইন কৰি দিয়া গৈছিলে জাজেছবিলাকক মানে যোন গভৰ্ণমেণ্টৰ প্ৰতি লয়েল নাছিলে আইদাৰ ট্ৰান্সফাৰ হৈছিলে বা নহ'লে তেওঁলোকক চাইডলাইন কৰি দিয়া গৈছিলে ফৰ এক্সাম্পল ADM জবলপুৰ কেছত সুপ্ৰিম কোৰ্টে ৰাইট টু লাইফ কুড বি ছাছপেণ্ডেড এইটোও একচুৱেলি ৰুল কৰি দিলে আপোনালোকে জানিব পাৰে যে আৰ্টিকেল 21 দ্যাট ইজ দ্য ৰাইট টু লাইফ বেচিক ষ্ট্ৰাকচাৰ ডক্ট্ৰিনৰ আণ্ডাৰত যদি মই কওঁ তেনেহ'লে চবতকৈ ডাঙৰ প্ৰভিজন আৰ্টিকেল 21 হ'ব বাট এইটো সময়তে সুপ্ৰিম কোৰ্টে ADM জবলপুৰ কেছত এইটো ক'ব লগা পৰি গৈছিল যে ৰাইট টু লাইফো আপোনালোকে ছাছপেণ্ড কৰি দিব পাৰে ডিউৰিং দ্য নেশ্যনেল এমাৰ্জেঞ্চি মাছ এভিকশ্যনছ হৈছিলে স্লাম ডিমলিশ্যনছ হৈছিলে for the urban beautification thousands and nijor ghor herwaisile due to this authoritarian urban development programs thik ase these were some of the responses ba some of the key points related to the 1975 or jitu national emergency hoisile যদি মই পাব্লিক ৰেছপন্সৰ কথা কওঁ তো মিক্সড ৰেছপন্স আহিছিলে কিছুমানেতো এইটো অলপমান প্ৰেজ কৰিছিলে ডিউ টু ডিচিপ্লিন বাট মেক্সিমামে এইটোৰ আগেইনষ্ট প্ৰটেষ্ট কৰিছিলে যে ইট ইজ এ লছ অফ লিবাৰ্টিজ অপজিশ্যন লিডাৰ্ছ এণ্ড এক্টিভিষ্টবিলাক জেইল হৈছিলে নিউজ পেপাৰ্ছবিলাক আইদাৰ চেঞ্চাৰ কৰি দিয়া যায় বা নহ'লে শ্বাটডাউন কৰি দিয়া যায় এইটো আপুনি এটা চাব পাৰে যে সেইখিনি সময়ত এইটো এক ধৰণৰ কোনোবা মানে যোনে প্ৰটেষ্ট কৰিছিলে তেওঁ এইটো লগাইছিলে য'ত ফাৰ্ষ্ট ইন্দিৰা গান্ধী ত্যাগ পত্ৰ দো এনেকৈ মানে নাৰা লগাই পেলাই বহুতে অপ'জ কৰিছিলে এই নেশ্যনেল এমাৰ্জেঞ্চিৰ ষ্টেপটো এইটো শেষ কেনেকৈ হ'ল 1977 জানুৱাৰীত মোটামুটি 21 মাহৰ সময় হৈ গৈছিলে আপুনি এইটো ক'ব পাৰে যে অলমষ্ট 2 years পিৰিয়ড হৈ গৈছিলে বিকজ 2 years মানে 24 months হয়গৈ অনলি 3 মাহ কম চ' 2 বছৰটো অকল 3 মাহ কম ঠিক আছে চ' জানুৱাৰী 1977 প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধীয়ে আনএক্সপেক্টেডলি জেনেৰেল ইলেকশ্যনছ এনাউন্স কৰি দিলে মাৰ্চত ঠিক আছে এণ্ড যিহেতু জেনেৰেল ইলেকশ্যনছ এনাউন্স হৈছে চ' ডেফিনেটলি ইট উইল বি দ্য এণ্ড অফ দি এমাৰ্জেঞ্চি পিৰিয়ড ঠিক আছে এণ্ড এইটো যে এমাৰ্জেঞ্চিৰ গোটেই পিৰিয়ডটো আছিলে একচুৱেলি এইটো নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল লেভেলত বহুত বেছি ক্ৰিটিচিজম ফেচ কৰিব লগা পৰিলে এণ্ড পাব্লিক আনৰেষ্ট এইখিনি সময়ত বহুত বেছি গ্ৰ' কৰিলে এণ্ড এজ আ ৰিজাল্ট যে 21st March 1977ত ফৰ্মেলি এমাৰ্জেঞ্চি লিফ্ট কৰি দিয়া গ'ল তাৰপিছত ডেম'ক্ৰেটিক ৱেত লোকসভা ইলেকশ্যনছ কেৰি অন কৰা গ'ল বাট এই নেশ্যনেল এমাৰ্জেঞ্চিৰ ষ্টেপটো এইখিনি সময়ত কৰা এট্ৰচিটিজবিলাকৰ কাৰণে কংগ্ৰেছ পাৰ্টি এজ এ হোল বহুত বেয়াকৈ বেকফায়াৰ হ'ল এণ্ড দে ৱেৰ ডিচিচিভলি ডিফিটেড
য'ত মানে আমি মানুহবিলাকৰ যিবিলাক কমন চিটিজেন্স এণ্ড পিপলছ আছিলে তেওঁলোকৰ এংগাৰটো ইয়াতে মানে আমি ৰিফ্লেক্টেড কৰিব পাৰোঁ যে ইমান সময় মানে ইণ্ডিপেণ্ডেঞ্চৰ পিছৰ পৰা যদি আমি চাওঁ তেনেহ'লে কংগ্ৰেছে পাৱাৰত আছিলে বাট দিছ ৱাজ দ্য ভেৰি ফাৰ্ষ্ট টাইম যেতিয়া কংগ্ৰেছ পাৱাৰত নাহিলে এণ্ড তেওঁৰ অপজিশ্যনত জনতা পাৰ্টিক পিপলছে জিকাইছিলে প্ৰাইম মিনিষ্টাৰ সেইখিনি সময় বনিলে মৰাৰজী দেশাই এণ্ড হি ৱাজ দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ লিডাৰ অফ ইণ্ডিয়া ঠিক আছে নিউ গভৰ্ণমেণ্টে চিভিল লিবাৰ্টি ৰিষ্ট'ৰ কৰিবলৈ ডেম'ক্ৰেটিক ছেফগাৰ্ড ষ্ট্ৰেংথেন কৰিবলৈ এণ্ড কনষ্টিটিউশ্যনৰ কিছুমান এমেণ্ডমেণ্ট কৰিবলৈ যেনেকৈ মই অলপ আগতে আপোনাক ক'লোঁ যে নেশ্যনেল ইমাৰ্জেঞ্চিৰ এটা প্ৰভিজন য'ত এতিয়া বৰ্তমান আৰ্ম ৰেবেলিয়ন আছে এইটো এই সময়তে জনতা দলৰ পাৰ্টি মৰাৰজী দেশাইৰ আণ্ডাৰত যিটো জনতা দলৰ পাৰ্টি পাৱাৰত আছিলে গভৰ্ণমেণ্টত আছিলে তেওঁলোকে এই কামটো আগবঢ়াইছিল নেক্সট যদি মই ইম্পেক্টৰ কথা কওঁ তেনেহ'লে চিভিল লিবাৰ্টি ছাছপেণ্ড হৈছিলে জুডিচিয়াৰী আৰু মিডিয়া গভৰ্ণমেণ্ট কণ্ট্ৰলৰ আণ্ডাৰত আহি গৈছিলে অন এণ্ড অল কাইণ্ড অফ অথৰিটেৰিয়ান ৰুলৰ দৰে আহি গৈছিলে নেক্সট 1978 অ'কে ডিউৰিং দ্য ইমাৰ্জেঞ্চি এটা 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট আহিছিলে উইচ ইজ অলছ' ন'ন এজ দ্য ব্লেক কনষ্টিটিউশ্যন ঠিক আছে ইয়াত মেজৰ প্ৰভিজনছবিলাক মানে চেঞ্জ কৰিবলৈ ট্ৰাই কৰা গৈছিলে সেইটো কাইণ্ড অফ ৰিভাৰ্চ কৰাৰ দৰে হৈছিলে বাই দ্য 44th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1978 য'ত যাতে মানে প্ৰিভিয়াছ মানে ফিউচাৰ মিছইউজ নহওক এমাৰ্জেঞ্চি প্ৰভিজনত চবতকৈ প্ৰথম নেশ্যনেল এমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰা যিবিলাক মানে প্ৰভিজন আছিলে বা যিটো প্ৰচিডিউৰ আছিলে সেইটো বেছি হাৰ্ডাৰ কৰা গ'ল কেবিনেট ৰেকমেণ্ডেশ্যনৰ এটা ৰিটেন ৰেকমেণ্ডেশ্যন লাগিব এইটো এনচিয়'ৰ কৰা গ'ল যে আৰ্টিকেল 21 যিমানে যি নহওক এমাৰ্জেঞ্চিৰ সময়ত এইটো যাতে ছাছপেণ্ড কৰা নাযাওক মানে বাই এনি মিনছ ঠিক আছে এট দ্য ছেইম টাইম ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চক আৰ্ম ৰেবেলিয়নৰ থ্ৰুৱেদিও ৰিপ্লেচ কৰি দিয়া গ'ল আমি দেখিলোৱে যে কংগ্ৰেছ পাৰ্টি এইখিনি সময়ত উইক পৰি গৈছিলে বিকজ দিছ এমাৰ্জেঞ্চি লেড টু দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ লিডাৰ অফ ইণ্ডিয়া এক্সিকিউটিভ অভাৰৰিচ আৰু চিটিজেন্স ৰাইটছৰ ওপৰত ডিবেট আৰম্ভ হৈ গ'ল উইচ ট্ৰিগাৰ্ড নেশ্যনেল ডিছকাশ্যন অন লিমিটছ অৰ প্ৰাইম মিনিষ্টেৰিয়েল পাৱাৰ প্ৰথমবাৰৰ বাবে PMৰ পাৱাৰবিলাকক কোনোবা ধৰণৰ লিমিটেশ্যন লগোৱাৰ ওপৰত ডিছকাশ্যন ষ্টাৰ্ট কৰা গ'ল যে এনেকুৱা ধৰণৰ অথৰিটেৰিয়ান বিহেভিয়াৰ কোনো প্ৰাইম মিনিষ্টাৰৰ হ'ব নালাগে ইণ্ডিয়া ইজ এ ডেম'ক্ৰেটিক কাণ্ট্ৰি এইটো কোনো ইণ্ডিভিজুৱেলে নচলায় বাট এইটো আমাৰ এটা গ্ৰুপ অফ ল মেকাৰ্ছে চলায় ইলেক্টেড বাই দ্য people and the sole power should be relying on the hands of the people of India and not any kind of individual ঠিক আছে নেক্সট যদি কাৰেণ্ট কণ্টেক্সটৰ ফালে চাবলৈ যাওঁ তেনেহ'লে আজি দিনটোত ডেট ইজ 25th জুন 2025 আজিৰ দিনটোত এই নেশ্যনেল এমাৰ্জেঞ্চি ডিক্লেৰেশ্যনৰ 50 বছৰ কমপ্লিট হৈছে এণ্ড আজিৰ দিনত আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই মুভটোক আজিও এজ এ ব্লেক স্পট অন ইণ্ডিয়ান ডেম'ক্ৰেচিজ বুলি পেলাই কণ্ডেম কৰিছে এণ্ড হি ষ্টেটেড দেট কি যেতিয়া এমাৰ্জেঞ্চি আৰম্ভ হ'ল ইট ৱাজ এ ডে ৱেন কনষ্টিটিউশ্যন ৱাজ টৰ্ন ইন টু পিচেছ এণ্ড দ্য নেশ্যন ৱাজ টাৰ্ণ ইন টু আ প্ৰিজন আণ্ডাৰ টাইৰেনি এমাৰ্জেঞ্চিক এটা ডাৰ্ক চেপ্টাৰ বুলি পেলাই কোৱা গৈছে যিটোৱে ফ্ৰী স্পীচ জুডিচিয়েল ইণ্ডিপেণ্ডেঞ্চ চিভিল লিবাৰ্টিজৰ দৰে আমাৰ ডেম'ক্ৰেটিক প্ৰভিজনছবিলাকক হেম্পাৰ কৰিবলৈ চেষ্টা কৰিছিলে which overall যদি মই ক'বলৈ যাওঁ ইণ্ডিয়াৰ ডেম'ক্ৰেটিক ভেলিউজক হেম্পাৰ কৰিছিলে ইতিমধ্যে লাষ্ট ইয়েৰ 25 জুনক সংবিধান হত্যা দিৱসৰ হিচাপত ডিক্লেয়াৰ কৰা হৈছে সো আজি এই ভিডিঅ'টোৰ কাৰণে ইমানেই এটা মেইনছৰ কুৱেশ্যন আপোনালোকৰ কাৰণে ইয়াতে আছে 250 ৱৰ্ডছৰ এইটো GS2 পেপাৰৰ কাৰণে ইউজফুল হ'ব এণ্ড যিবিলাক কেণ্ডিডেটে UPSCৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ অপশ্যনেল যদি PSIR আছে তাতে ফাৰ্ষ্ট পেপাৰত PSIR পেপাৰ 1ত যিটো পাৰ্ট B আছে তাতে এইটো আপোনালোকৰ ইউজফুল থাকিব পাৰে আপোনালোকে এইটো ঘৰত লিখিবলৈ ট্ৰাই কৰিব এণ্ড 691
3002070 এই নম্বৰটোত আপোনালোকে PDF কৰি পেলাই সেন্ড কৰি দিব আপোনালোকে নিজৰ আনসাৰৰ ফিডব্যাকটো পাই যাব till then thanks for watching যদি আপোনালোকে ভাবিছে যে এই ভিডিওটো আপোনালোকৰ কাৰণে অলপ হলিও হেল্পফুল আছে আপোনাৰ প্ৰিপাৰেচনত হেল্পফুল থাকিব তেনেহলে প্লিজ লাইক এণ্ড শ্বেয়াৰ আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব নেপাহৰিব এণ্ড যদি এইটো ভিডিওৰ আপোনালোকক পিডিএফটো লাগে তেনেহলে আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক ডেসক্ৰিপশন বক্সত প্ৰভাইডেড আছে আপোনালোকে তাৰ পৰা পিডিএফটো ডাউনলোড কৰি ল'ব পাৰে till then have a good day